এক্সিডেণ্টটো প্ৰায় নিশা বাৰ বাজি বত্ৰিছ মিনিটমানত হৈছে আমি শব্দ এটা শুনিলোঁ সেই শব্দ শুনাৰ লগে লগে মানে চিঞৰ বাখৰ লাগিল চিঞৰ বাখৰ কৰোঁতেই আমি তৎক্ষণত দুই মিনিটমানতে আহি পালোঁহি আৰু আমি চাইছোঁ চালক নাই আৰু সন্দেহ হ'ল আমাৰ নতুন ড্ৰাইভাৰ হ'বলা তেখেত মানে ৰাস্তাৰ কথা একো বুজি নাপায় আৰু বাঁহৰ দলঙত এইখন দলঙততো গাড়ী নাহেই তেখেতে আমাৰ ধাৰণা তেনেকুৱা হ'ল তাৰপিছত আমি অলপ চিন্তা কৰিলোঁ হয়তো ওচৰে পাঁজৰে আছে নেকি আহি যাবও পাৰে মানুহ দেখি পেলাই কিন্তু তেখেত অহা নাই আৰু অহা নাই যেতিয়া আমি অলপ থানালৈ যোগাযোগ কৰিলোঁ আৰু অচি ছাৰে ক'লে তোমালোক অলপ ৰখি থাকা হয়তো গ্ৰাহক মালিকজন আহি যাবও পাৰে বা চালকজন আহিবও পাৰে গতিকে আমি অলপ ৰখিলোঁ তাৰপিছত অফিচাৰে এইটো ক'লে যে আমি তোমালোক অলপ ৰখা আমি ৰাতিপুৱা আমাৰ মানুহ থানাৰ পৰা মানুহ পঠাই দিম আমাৰ এতিয়া এইটোৱে সন্দেহ হৈছে নতুন গাড়ী আৰু মালিকো নাই আৰু মানে চালকজনো নাই তো এইটো ৰাইজৰ গোটেই ৰাইজৰে সন্দেহ হৈছে যে হয়তো এই গাড়ীখন চুৰি কৰি আনিছে নেকি এনেকুৱা হৈছে